ৰূপহী হাতৰ ছাইদৰিয়াত ভয়ংকৰ অগ্নিকাণ্ড, 10 লাখাধিক টকাৰ মূল্যৰ সম্প্ৰতি ভস্মীভূত। ৰূপহী হাতৰ ছাইদৰিয়াত শুক্ৰবাৰে নিশা সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। এই অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হয় 5টাকৈ আৱাসগৃহ। ছাইদৰিয়াৰ আজগৰ আলিৰ ঘৰত নিশা সংঘটিত হয় অগ্নিকাণ্ডৰ ঘটনা। জুই শিখাই নিমিষতে আৱৰি ধৰে সমীপৰ আব্দুল গফুৰৰ বাসগৃহ। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ। আজগৰ আলি বাসগৃহত 2টাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰণ ঘটাত অগ্নিকাণ্ডই অধিক ভয়াৱহ ৰূপ লয়। ঘৰৰ ভিতৰতে থকা এখন বাইককে ধৰি 10 লাখাধিক টকাৰ সা সম্পত্তি জুইত ভস্মীভূত হয়। পিছত ৰাইজৰ তৎপৰতা জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয়। ৰাতি 12টা বজাত জুই লাগিছে, আমিতো ক'ব নোৱাৰোঁ। আমি চবকেইটামান টোপনি গৈছিলোঁ। তাৰপিছত আমি এটা সৰু ল'ৰা উঠি চাইছে জুই লাগিছে। তাৰপিছত মানুহ চবকেইটামানো মাটি চাটি আনি জুই হেৰি কৰিছোঁ। আৰু আমি ফোন কৰিছিলোঁ, ফোন কৰি পিছত আমি হেৰি পলমকৈ আহিছে, বহুত দেৰি কৰি আহিছে। আমি ফোন মাৰিছোঁ, কমচে কম 1 ঘণ্টা পিছত আহিছে। আহি তিনিটা আহি তাৰপিছত আগুন শেষ হৈ গ'ল। তাৰপিছত হেৰি আহি তাৰপিছত মাৰিছে আৰু। আমি চবকেইটা ৰাইজক কৰিছোঁ। কেইটা গড় পৰিছে? গড় পৰিছে 5টা। কিমান টকা ক্ষতি হৈছে? গড়ৰ গাড়ী এটা পৰিছে, চাইকেল এটা পৰিছে, চিলিণ্ডাৰ 3টা ফাটিছে 2টা। আৰু হেৰি গড়ত পইচা আছিলে 50,000 টকা। টোটেল কিমান টকা ক্ষতি হৈছে? ক্ষতি 8-9 লাখ টকা হ'ব আৰু। 8-9 লাখ টকা গড়ৰ বস্তুত একো পৰা নাই, আমি বচাব পৰা নাই, বচাব পৰা নাই। কুকুৰা চুকুৰা আছিলে আৰু বহুত কিবা আছিলে, চবকে শেষ কৰি গ'ল। কাগজ পাতিও আছিলে আমাৰ। এই গাঁওখনৰ নাম? গাঁওখন ছাইদৰিয়া। ছাইদৰিয়া এই নাম কি গড়ৰ মালিক? গড়ৰ নামটো হেৰি আকজৰ আলি। আকজৰ আলি জুই লাগিলে জুইটো মানে তেনেকুৱা আইডিয়া কৰিব নোৱাৰি, হ'লে গেছৰ পৰা নহ'লে তোমাৰ ইলেক্ট্ৰিচিটিৰ পৰা, তাৰপৰা দুটাতকৈ এটা হ'ব বাৰু। আমি উঠি পেলাই ল'ৰাটোকে চিঞৰি দিলে, উঠি পেলাই পালোঁ যে জুইটো অলপ ডাঙৰ হৈছে। ডাঙৰ হোৱাতে মই চিঞৰ বেপাৰ কৰোঁতে গাঁৱৰ মানুহখিনি চব আহিলোঁ। মানুহখিনি অহাৰ পিছতো তোমাৰ জুইৰ ওচৰলৈ মানুহ যাব পৰা নাই, জুইটো বহুত ডাঙৰ হৈছে, 5টা ঘৰ জ্বলিছে। তাৰপিছতে ফায়াৰ ব্ৰিগেডতো ফোন কৰা হৈছিল, থানা পুলিচো আহিছে। তেওঁলোকৰ অলপ দেৰিকৈ আহিছে, মানে যিমান আমি আশা কৰিছিলোঁ যিমান সোনকালে আহিব। আৰু সোনকালে আহিলেহেঁতেন বস্তুকেইটা অলপ বচাব পাৰিলহেঁতেন। সোনকালে অহাহেঁতেন বহুত বস্তু বচাব পাৰিলোহেঁতেন। মানে অতি পলমকৈ আহিছে, অলপ দেৰিকৈ আহিছে। ৰূপহী হাতৰ পৰা ফৰিদ আহমদৰ ৰিপৰ্ট, দৈনিক টাইম।